যিটো জুনু শৰ্মাৰ হত্যাকাণ্ডৰ যিটো দুৰ্ভাগ্যজনক ঘটনা হ'ল সেই বিষয়ে আপোনালোকে কেছটোৰ বিষয়ে গম পাইছে। আৰু ঘটনাটো হোৱাৰ পৰাই আমি যিখিনি তদন্ত কৰিব লাগে সেই তদন্তখিনি সম্পূৰ্ণ বিজ্ঞানসন্মতভাৱে আমি কৰি আহিছোঁ। আমি তিনিজন লোকক গ্ৰেপ্তাৰ কৰিছোঁ, তাৰে এজন হ'ল সুনীল কুমাৰ মিশ্ৰ, এজন হ'ল ছাদ্দাম হুছেইন আৰু এজন হ'ল প্ৰণৱ কলিতা। আৰু আমি তেওঁলোকক আদালতলৈ প্ৰেৰণ কৰি আমি পুলিচ কাষ্টডিত ল'ম ফৰ কাষ্টডিয়েল ইণ্টাৰগেশ্যন। সুনীল কুমাৰ মিশ্ৰ হ'ল ষ্টেট বেংকৰ কৰ্মচাৰী, তেওঁ দদৰা ব্ৰাঞ্চটোত ফিল্ড মেনেজাৰ হিচাপে কাম কৰি আছিল। আৰু ছাদ্দাম হুছেইন হ'ল সেই দদৰা ব্ৰাঞ্চৰে ৰিকভাৰী এজেণ্ট, আৰু প্ৰণৱ কলিতা হ'ল আমাৰ জুনু শৰ্মা তেখেতৰ ড্ৰাইভাৰ আছিল। বেংকৰ কিছু লোন সংক্ৰান্তীয় কিছু আমি অভিযোগ পাইছোঁ আৰু ইনফেক্ট তদন্তৰ সময়তো কিছু কথা আহিছে, আৰু এই ক্ষেত্ৰত এটা কেছো ৰেজিষ্টাৰ হৈছে। হত্যাকাণ্ডটো যেনেদৰে হৈছে দেখি এইটো মানে পৰিকল্পিত হত্যাকাণ্ড আছিল। হ'ব, আমি যেতিয়া ঘটনা এটা হৈছে সেই ঘটনাটোৰ উচিত তদন্ত চলি আছে, হ'ব আৰু সম্পূৰ্ণ আইনী ব্যৱস্থা হ'ব। এতিয়া মই আপোনাক বাৰে বাৰে কৈ আছোঁ, আমি আচলতে তদন্তৰ খাতিৰত এইখিনিতকৈ বেছি কোৱা কথাটো উচিত নহয়। এটা দুৰ্ভাগ্যজনক ঘটনা হৈ গ'ল, আমি সকলোৱে এই ঘটনাটোৰ এটা লজিকেল কনক্লুজন অহাটো বিচাৰিছোঁ।